জুই নহ'লেও কেনেকৈ আপোনালোকে ষ্টিকত গেছতে চিকেন পুৰিব পাৰিব তাৰে আইডিয়া এটা দিছোঁ। ইয়াত চিকেন বইল কৰি লৈছোঁ আৰু এটা গিলাচত এইদৰে আদা নহৰু আৰু চয়া চচ মিক্স কৰি লৈছোঁ, লগতে নিমখ অলপ দিছোঁ, অকণমান ৰেড চিলি পাউডাৰ দিছোঁ, এইটো মানে জ্বলা নহয় কাশ্মীৰী মিৰ্চ হয়। তাৰপিছত গোটেইখিনি মিলাই মই মেৰিনেট কৰি থ'ম, অকণমান নেমু দিছোঁ। যিমান সময় মেৰিনেট কৰে সিমানেই ভাল। আৰু অকণমান মিট মছলা দি দিছোঁ। আপোনালোকে দৈও দিব পাৰে, যোনে যি মছলা ভাল পায় নিজৰ ইচ্ছামতে দিব পাৰে। অকণমান মিট মছলা দি লৈছোঁ। তাৰপিছত গোটেইখিনি ভালকৈ মিক্স আপ কৰি পেলাই অলপ সময় ঢাকি থৈ দিম। আৰু ইয়াতে অকণমান চেনি দিছোঁ, চয়া চচ দি পেলাই গোটেইখিনি মিক্স কৰি পেলাই এতিয়া অলপ সময় থৈ দিম। আৰু এইখিনিতে মই সকলোকে স্বাগতম জনাইছোঁ এটা নতুন দিনলৈ। ৱেলকাম বেক টু মাই চেনেল। যিসকলে নতুনকৈ আহিছে তেওঁলোককো স্বাগতম জনাইছোঁ। ভিডিঅ'টো শেষলৈকে চাই লগতে মোৰ পুৰণা বাৰ্থডে ব্লগটো শ্বেয়াৰ কৰিম, যিটো 4 জানুৱাৰীত হৈ গ'ল। মই মাজতে বিহু চিহু অহাৰ কাৰণে দিব পৰা নাছিলোঁ, গতিকে সেইটো আজি কি কৰিলোঁ তাৰ সৰু সৰু কেইটামান ক্লিপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। আৰু এইদৰে মই পিঁয়াজৰ অলপ অলপকৈ পাহিবিলাক গুচাই লৈছোঁ। ষ্টিকত পিঁয়াজখিনিও মই সেকিম। আচলতে জুই নাথাকিলে যিবিলাক জুই নথকা মানুহ তেওঁলোকৰ কেতিয়াবা খাবলৈ মন যায় এইদৰে স্মোক চিকেন, গতিকে আপোনালোকে গেছতে এইদৰে সোৱাদ ল'ব পাৰিব। চাওকচোন ভিডিঅ'টো। এতিয়া মই ষ্টিকত এইদৰে এপিচ চিকেন আৰু এপিচ অনিয়ন এইদৰে মই সুমুৱাই দিছোঁ। তাৰপিছত মই জুইত দি দিম আৰু প্ৰথমতে বইল কৰি ল'ব, তেতিয়া সোনকালে সিজিব। বস্তুটো বইল নকৰাকৈ গেছত বনাব নোৱাৰিব। জুইৰ কথাটো অলপ সুকীয়া, যিহেতু জুই অঙঠাত শুকোৱা হয়, ইয়াতো গেছটো জ্বলি থাকিব, সেয়েহে এইদৰে আপোনালোকে খাই চাব। চিকেনটো খাবলৈ বহুত টেষ্টি হৈছিলে। এতিয়া আপোনালোকক মই এটা পিঠাগুড়ি লাডু দেখাম। এই পিঠাগুড়ি এটা ইউনিক লাডুৰ ৰেচিপি। দেখিবলৈ ইমান ভাল নহ'ল যিহেতু ভিতৰত মই আলমণ্ড দিছিলোঁ, কিন্তু খাবলৈ যে সাংঘাতিক ভাল হৈছিলে। দোকানৰ মিঠাইও পাত্তা নাপায়। আপোনালোকে এবাৰ ঘৰত কৰি চাব। প্ৰথমে মই গুড়খিনি মিহি মিহিকৈ কাটি আধা কেজিমান গুড় হ'ব এইদৰে কেৰাহীত উতলাই লৈছোঁ। আপোনালোকে পগাই ল'ব, আন্তাজটো পাবই যেতিয়া গুড়খিনি এইদৰে হেতাৰে দাঙি দিলে তাৰৰ নিচিনাকৈ অকণমান আঠা আঠা হ'ব, তেতিয়া বন্ধ কৰি দিব। বন্ধ কৰি পেলাই ইয়াত গোটেই ইনগ্ৰিডিয়েণ্টছখিনি দি দিব। নাৰিকল দিয়ে, ইলাচি দিয়ে, আলমণ্ড, বিভিন্ন ধৰণৰ ড্ৰাই ফ্ৰুটছ দিব পাৰে, গৰু ঘি দিব পাৰে। আৰু দিয়াৰ পিছত আপোনালোকে অলপ অলপকৈ পিঠাগুড়িখিনি ঢালি দিব। ঢালি পেলাই হাতেৰে লৰাই লৰাই থাকিব আৰু আন্তাজটো নিজে গম পাই যাব। তাৰপিছত আপোনালোকে লাডু বনাব। মই এয়া প্ৰথমতে আলমণ্ডখিনি গৰু ঘিউত ভাজি লৈছিলোঁ, তাৰপিছত নাৰিকল ৰুকাখিনি অকণমান গৰম কৰি লৈছিলোঁ। এতিয়া মই অলপ অলপকৈ এই গুড়খিনিত ঢালি দিম। এনেদৰে গৰমে গৰমে লাডু বনাই ল'ব। আপোনালোকৰ ইচ্ছা অনুসৰি বনাব। চাইজটো মই অকণমান ডাঙৰ বনাইছোঁ আৰু খাবলৈ যে সাংঘাতিক টেষ্টি হৈছিলে। হোটেলৰ দামী দামী মিঠাইও পাত্তা নাপায়। প্লিজ এবাৰ আপোনালোকে ঘৰত ট্ৰাই কৰি চাব। খুব হেল্ডি আৰু খুব ধুনীয়া হৈছিলে খাবলৈ। আপোনালোকক মেৰিনেশ্যন কৰোঁতে মই দেখাবলৈ পাহৰি গ'লোঁ। এয়া মই বিৰিয়ানীৰ কাৰণে আজিয়ে মেৰিনেট কৰি থৈছোঁ। কাইলৈ যিহেতু মোৰ বাৰ্থডে, মই বিৰিয়ানী বনাম। মেৰিনেশ্যনত দিলোঁ প্ৰথমতে দৈ, কাশ্মীৰী ৰেড চিলি পাউডাৰ, হালধি, নিমখ দিয়া নাই। তাৰপিছত মিট মছলা দিছোঁ, অকণমান বিৰিয়ানী মছলা দিছোঁ, আদা নহৰু দিছোঁ, পিঁয়াজটো এতিয়ালৈকে দিয়া নাই। তাৰপিছত মই এতিয়া দিম এইয়া গৰম কৰিছোঁ জিৰা গুড়ি আৰু ধনিয়া গুড়ি কৰি দিম এইখিনি। আৰু এইখিনি মেৰিনেশ্যনত দি থৈছোঁ। আৰু লং, ইলাচি, ডালচেনি দি থৈছোঁ, সেইটো পাহৰিছিলোঁ। এইখিনি দি মই হোল নাইট মেৰিনেট কৰি ফ্ৰিজত ভৰাই থ'ম। আৰু কাইলৈ কেনেকৈ বনাম পিছদিনাৰ ক্লিপ। এয়া বাসমতি ৰাইচ মই ধুই ল'ম ভালকৈ, যিহেতু দুজনমান মানুহ মাতা হৈছে, গতিকে অকণমান বেছিকৈ লৈছোঁ। মই প্ৰায় 1.5 কেজি বাসমতি ৰাইচ লৈছোঁ। এইখিনি ভাল কৰি আছোঁ। আৰু এয়া প্ৰকাণ্ড মস্ত এখন কেৰাহী পাতিছোঁ বিৰিয়ানী বনাবৰ কাৰণে। প্ৰথমতে এই পিঁয়াজখিনি মই ফ্ৰাই কৰি লওঁ।
কেৰাহীখন ভৰ্তি হোৱাকৈ মই পানী দি ল'লোঁ। তাৰপিছত ইয়াতে লং ইলাচি ডালচেনিৰ এটা তেজপাত আৰু অকণমান নিমখ দি দিছোঁ আৰু পানীখিনি গৰম হোৱাৰ পিছত মই চাউলখিনি দি দিওঁ। এইফালে মই প্ৰথমতে পিঁয়াজখিনি ভাজি লৈছোঁ, কাৰণ বিৰিয়ানীৰ মেইন ইনগ্ৰিডিয়েণ্টছেই হৈছে অনিয়ন। এইখিনি ৰঙচুৱাকৈ ভাজি ল'ম মই। আৰু মই চাউলখিনিও দি দিলোঁ। পানী অলপ গৰম হ'ল আৰু অলপ অলপকৈ সিজি আছে। 70% সিজাৰ পিছত মই চাউলখিনি টুকি দিম। আৰু এইদৰে আনটো চৌকাত পিঁয়াজো ভাজি আছোঁ মই, ৰঙচুৱা নোহোৱালৈকে ভাজি থাকিম। মটৰ দি দিম, পানী, কাৰি পাত্তা আৰু ধনিয়া। আৰু এইফালে আছে মই এইফালে চিকেনখিনি তেলত দি দিলোঁ আৰু ভাজি আছোঁ ধুনীয়াকৈ। দৈ সানি লোৱাৰ পিছত এৰাতি যেতিয়া মেৰিনেশ্যন কৰিলোঁ, চিকেনখিনি খুব ধুনীয়াকৈ মেৰিনেট হ'ল। আৰু এতিয়া মই ধুনীয়াকৈ চিকেনখিনি ভাজি পেলাই সিজাই ল'ম। আৰু এইফালেও মোৰ 70% ৰাইচ সিজি গ'ল। এতিয়া মই গোটেই ভাতখিনি টুকি দিম, কাৰণ বেছিকৈ সিজিলে বেয়া হ'ব। লাষ্টত দম মাৰিব লাগিব। কমপ্লিট হৈ লওক, মাহঁত আহি পাই যাবহি। এতিয়া পটাপট বনাই লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ। চিকেন মোৰ প্ৰায় সিজি গ'ল। ইয়াতে মটৰ দি দিছোঁ অলপমান আৰু লগতে কচুৰি মেথি দিছোঁ। আৰু এয়া হৈ গ'ল। আৰু এতিয়া মই ইয়াতে দম মাৰিম। ডাঙৰ কেৰাহীখনত সামান্য পৰিমাণে তেল দি তাতে অকণমান লং ইলাচি দি দিছোঁ। আৰু এইদৰে মই অলপ অলপকৈ মাংসখিনি দি গৈছোঁ। এতিয়া মই লেয়াৰিং কৰিম। প্ৰথমতে চিকেন দিলোঁ, তাৰপিছত ভাতখিনি দি দিছোঁ, তাৰপিছত ভাজি থোৱা পিঁয়াজ আৰু অকণমান ধনিয়া আৰু নৰসিংহৰ পাত দিছোঁ। আপোনালোকে কিন্তু পদিনা দিবলৈ নাপাহৰিব, পদিনা দিলে বিৰাট টেষ্টি হয়। আৰু কালাৰৰ বাবে মই কেশৰ দিয়া নাই, ঘৰতে থকা কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। এয়া কচুৰি মেথি অলপমান দি দিছোঁ। গাখীৰত কাশ্মীৰী ৰেড চিলি পাউডাৰ গুলি পেলাই যদি আপোনালোকে এনেকৈ ভাতত দি দিয়ে নহয়, খুব ধুনীয়া এটা কালাৰ হয়, কেশৰৰ দৰে কালাৰ হয়। আৰু লগতে মই এটা খোৱা গোলাপ জল দিছোঁ। গোলাপ জলৰ টেষ্টটো আৰু স্মেলটো বৰ ধুনীয়া, দিবই লাগে বিৰিয়ানীত। আৰু বিৰিয়ানী মছলা অকণমান দি দিছোঁ। দি পেলাই এতিয়া মই ঢাকি পেলাই অকণমান সময় 5 মিনিটমান দম মাৰিম। এতিয়া মই আকৌ এটা লেয়াৰ দিছোঁ। এয়া চিকেন দিছোঁ ওপৰত। তাৰপিছত আকৌ সেইদৰে মই ভাতখিনি দি দিম ওপৰত, যিখিনি 70% সিজিছে, সম্পূৰ্ণ সিজা নাই। তাৰপিছত আকৌ ধনিয়া দিম আৰু কচুৰি মেথি অকণমান দিম। দি পেলাই এইদৰে ভাতখিনিৰ ওপৰত লেয়াৰ কৰি ঢাকি দিম। এনেদৰে আপোনালোকে লেয়াৰ বাই লেয়াৰ কৰি যাব বিৰিয়ানীত, কৰি পেলাই ঢাকিব। ঢাকি 5 মিনিট এইদৰে দম মাৰিব। তাৰপিছত আপোনাৰ বিৰিয়ানী কমপ্লিট। মোৰ বাৰ্থডে দিয়া মনিকা আহিছে। মনিকা আমাৰ ফেমিলি মেম্বাৰ নিচিনা দেই। মনিকা বা পাপা মাৰ একদম কেয়াৰ টেকাৰ। পাপা মানে মনিকা বাৰ হাততে কিজানি হেৰি হোৱাৰ নিচিনা, মানে ইমান ধুনীয়াকৈ কেয়াৰ ল'লে। এতিয়া এইফালে মা আহিছে, মাকো মনিকা বাই কেয়াৰ ল'লে। জলকীয়া আচাৰ বা এয়া পিঠাগুড়ি। এইবাৰ বিহুত একদম পিঠা বনোৱাতহে বল। এয়া আনিছে কেক আৰু এয়া কি ভোট জলকীয়া। এইফালে ভোট জলকীয়া আনিছে। এয়া ঘৰৰ তেজপাত। আৰু এইটো কি আচাৰ। জীয়েকক হ'লে মাকে এনেকৈ টোপোলা বান্ধে, চব মাকে বান্ধে, চব জীয়েকক হ'লে।
সেইটো আমৰ আচাৰ মা আচাৰ বনোৱাত বিৰাট পাকৈত মোৰ ফেমিলি মেম্বাৰ সকলোৱে জানে পৰিয়ালৰ মানুহ চবেই গুৱাহাটীৰ পৰাও গাড়ী ৰখাই ৰখাই মাৰ আচাৰ লৈ যায় সেয়া তেজপাত খাই বৈ মাহঁত যাবলৈ ওলাল মায়ে যিহেতু চিকেন নাখায় সেইটো কাৰণে পনীৰ বিৰিয়ানী বনাই দিলোঁ এয়া মা গধূলি হ'ল আৰু ঘৰলৈ যাবলৈ ওলাইছে এই সময়খিনি বৰ বেয়া লাগে মা যেন থাকি যাব এনেকুৱা নিচিনা ফিল হয় যাব বহুত দিন চিনি পাবই দেখিছে না আগৰ ভিডিঅ'ত ন চব নিজে নিজে আহিছে দেই মই কাকো মতা নাই সৰুতে সিহঁতি মোৰ বাৰ্থডে আগতে খাইছে নহয় জানে মাও নিজে নিজে আহিছে আজিকালি মাতে বোলে ঠিক আছে হ'ব মই এতিয়া খোৱাটো ৰেডি কৰোঁগৈ ন খোৱাটো খাই গোটেই কম প্ৰতি বছৰে মোৰ বাৰ্থডেৰ দিনা আগতে পাপা জীয়াই থাকোঁতে পাপাও আহে মাও আহে আজি যে মোৰ বাৰ্থডেৰ দিনা মা নিজে আহিছে সেইটোৱে মোৰ চবতকৈ ডাঙৰ গিফ্ট বহুত ভাল লাগিছে ওচৰত আছোঁ কাৰণে পটককৈ আহিব পাৰিছে পাপাও আচলতে আগতে জীয়াই থাকোঁতে আহে মোৰ আজি পাপালেও বহুত মনত পৰিছে মোৰ আজি ডাঙৰ গিফ্ট সেইটোৱে যে মা মোৰ ঘৰলৈ মোৰ জন্মদিনৰ দিনা আহিছে থেংক ইউ ছ' মাছ মা এনেকৈ তুমি সদায় আহি থাকিবা আৰু তুমি সুস্বাস্থ্যৰ অধিকাৰী হৈ থাকা সেইটোকে কামনা কৰোঁ আজি মোৰ জীৱনৰ সৰু সৰু কিছুমান মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ ব্লগটো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই